দৰ্শকসকলক স্বাগতম জনাইছো, নমস্কাৰ। মই মুন্মি আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শকক দিছো, যিহেতু হৰ্ণবিল মহোৎসৱ, হৰ্ণবিল উৎসৱক লৈ প্ৰতি বছৰে দেখা যায় উদুলি মুদুলি পৰিৱেশ আৰু এবাৰো কিন্তু কিছু ব্যতিক্ৰম দেখা গৈছে। এবাৰ 1 ডিচেম্বৰৰ পৰা অনুষ্ঠিত হৈছে এই হৰ্ণবিল উৎসৱ, যিহেতু কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি এই সতৰ্কতা কিছু অৱলম্বন কৰা হৈছে হৰ্ণবিল উৎসৱত। এইবাৰ ভাৰ্চুৱেলি পালন কৰা হৈছে হৰ্ণবিল উৎসৱ। কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি নাগালেণ্ড চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। অডিঅ' ভিজুৱেল মিডিয়া চেনেল আৰু ছ'চিয়েল মিডিয়াযোগে প্ৰদৰ্শিত হৈছে এই হৰ্ণবিল উৎসৱ, যিহেতু 1 ডিচেম্বৰৰ পৰা এই হৰ্ণবিল উৎসৱ পালন কৰা হৈছে। নিজৰ নিজৰ বাসগৃহতে বহি সকলোৱে উপভোগ কৰিব পাৰিছে এই হৰ্ণবিল উৎসৱ। আদিবাসী লোকসকলৰ পৰম্পৰাগত নৃত্যও প্ৰতি বছৰে পালন কৰা হয়। 1 ডিচেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ যিহেতু উদযাপিত হয় এই হৰ্ণবিল উৎসৱ, আমি ইতিমধ্যে দৰ্শকক জনাই আছো এই হৰ্ণবিল উৎসৱ বিগত বৰ্ষসমূহতকৈ এবাৰ কিছু পৃথক হৈছে, যিহেতু কৰোণা সংক্ৰমণ, এই সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি যথেষ্টখিনি সতৰ্কতা অৱলম্বন কৰা হৈছে। পূৰ্বৰ দৰে জাক জমকতা আছে যদিও মানুহৰ কিন্তু সমাগম এবাৰ পৰিলক্ষিত হোৱা নাই। 1 ডিচেম্বৰৰ পৰা 10 ডিচেম্বৰলৈ উদযাপিত হৈছে এই হৰ্ণবিল উৎসৱ। অডিঅ' ভিজুৱেল মিডিয়া চেনেল আৰু ছ'চিয়েল মিডিয়াযোগে সকলোৱে ঘৰতে বহি উপভোগ কৰিব পাৰিছে এই হৰ্ণবিল মহোৎসৱ। হেৰিটেজ গাঁও কিছামাত জাক জমকতাৰে পালন কৰা হৈছে হৰ্ণবিল উৎসৱ। আদিবাসী লোকসকলৰ পৰম্পৰাগত নৃত্য ইয়াত প্ৰদৰ্শিত কৰা হয়। দেশ বিদেশৰ বিভিন্ন লোকৰ সমাগম হয় এই মহোৎসৱস্থলীত, কিন্তু এবাৰ কিছু ব্যতিক্ৰম হৈছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ কৰোণা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কিছু সতৰ্কতা অৱলম্বন কৰা হৈছে, আৰু সেয়ে অডিঅ' ভিজুৱেল মিডিয়া চেনেল আৰু ছ'চিয়েল মিডিয়াযোগে প্ৰদৰ্শিত হৈছে এই মহোৎসৱস্থলী ঘৰতে বহি সকলোৱে উপভোগ কৰিব পাৰিছে। আৰু ইতিমধ্যে আৰম্ভ হৈছে 1 ডিচেম্বৰৰ পৰা যিহেতু অনুষ্ঠিত হৈছে এই হৰ্ণবিল উৎসৱ, আৰু তাকে লৈ এতিয়া যথেষ্ট প্ৰস্তুতি দেখা গৈছে। 10 ডিচেম্বৰলৈকে চলিব এই হৰ্ণবিল উৎসৱ, ভাৰ্চুৱেলি যিহেতু পালন কৰা হৈছে হৰ্ণবিল উৎসৱ। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যথেষ্ট এবাৰ পৃথক হৈছে হৰ্ণবিল উৎসৱ, কৰোণাৰ প্ৰতি আচলতে লক্ষ্য ৰাখি এনে সতৰ্কতা অৱলম্বন কৰিছে নাগালেণ্ড চৰকাৰে।